So surprise to keyhole, A to hole biryani, mutton, pulao. Are we to soak at a soid? No, I'm a challenge. Now you guys start. So, কি খব বাপরে বহুত গরম লাগিছে গাড়িখনৰ ভিতৰত তাকো ওলাইছো এটা নতুন ব্লগ এটা কাৰণে মানে নতুন যাত্ৰা নতুন এটা কাহিনী আকৌ ওলাইছো সো হে ডান্সখনত ধুয়া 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 হৈ গৈছে সো কি খবৰ আপোনালোকৰ মোৰ একদম বৰিয়া আৰু এটা গৈ আছো এঠাইলৈ আৰু আপোনালোকক ভাবিছো লৈ যাম তালেকে কি কৰিবলে গৈছো কি কোড জাম কি কৰিম গুটেখিনি দেখাম সো সাই থাকক ভিডিওটো স্কিপ নকৰিছ প্লে ভিডিওটো আৰম্ভ কৰছো হে গাইজ হোৱাটছ আপ এণ্ড ওয়েলকাম টু মাই চ্যানেল ইউবি ব্লগছ কেনে আছে একদম পুৰা ভিডিও আজি ডেলছে বনিব সাবলে না পাহৰিব স্কিপ নকৰিব বহুত দিন হল ব্লগ দিয়া নাই সক ব্লগটো পুৰা ফুল ভিডিওটো চাব আৰু জিয়ে কলে ইনষ্টাগ্ৰামত ফলো কৰা নাই ফলো কৰি লওক আইডিটো মই দি দিছো তলত আহি আছে ইয়া আপোনালোকে গৈ পিলা ফলো কৰক আৰু এতিয়া গৈ আছো এঠাইত কি হ'ব একদম মজাকে আপোনালোকক দেখুৱাম আৰু আশা কৰিছো আপোনালোকে সকলোৱে ভালে আছে ভালে কুশলে থাকক আৰু ব্লগটো আৰম্ভ কৰোঁ বলো So, I have my BJP officer or a promotion card and a BJP office. Money, BJP office to location this way, it had BJP office to BJP officer. So, Yakita, Ron, Roklam, Moya, what I have Palu is a guest. So, Bikash Samiran, not I hear, sir, I yap at Halazam, Usor Data, Tatgo Bohimeli, Kiba Kabaloga Assembly, who said a key Kabaloga as another note, a kini. আপোনালোক দেখোন আৰু তাৰ পিছত ইয়া পাকো এঠালে যাব লাগিব সো আজি এতিয়া প্ৰায় বাজিলে আপোনাৰ 15টা 32 মানে 3:30টা হ'ব হ'ল আৰু আজি আহি আছে গুৰুণ্ডাও কোকৰাজাৰ পৰা মোক ফোন কৰিছিলে সো গুৰুণ্ডাকো লগ ধৰিব লাগিব গুৰুণ্ডা থাকিব ফেন্সি বজাৰৰ কোবা হোটেলত থাকিব এতিয়া আহি আছে সো লোকেশনটো দি আছে বিকাশত আহি পাইছেহি নেকি সাকে ৰব এই আহি পালেহি সো গাড়ী ইমান পৰুৱা সোমাইছে নহয় বাপৰে কৰপা পৰুৱা আহিছে সেই আহি পালে কি বিকাশত আৰু এতিয়া কিবা খোৱা বস্তু আছে নে বোলে ব্লগ যাওঁ অ'কে সো আহি পাই গ'লো সি হেঙাৰবাৰী আৰু হেঙাৰবাৰীত বৰবাৰী এঠাইতে মোৰ ভাইটি এজন আছে অন দ্য ৱে ক্লাউড কিচেন চলায় সো ইয়াতে এটা বিকাশত আহিছে কিবা বোলে খাব লাগে কি খাব লাগে নাজানো সেইটো মই ভাত খাই আহিছো কিবা খাব লাগে খাব লাগে খাব লাগে কি খাব লাগে সো কিবা খাব লাগে কি খাব লাগে নাজানো কিন্তু ভিডিওটো আপোনালোকে চাই থাকক চাই থাকিলেহে গম পাব এতিয়া এইটো কিবা আছে হেনো নাজানো মোক মানে সারপ্রাইজ দি মাতিলে খাব লাগে মই ভাত খাই আছো ঘৰত বিশ্বাস কৰিব একদম দহসি খাই আছো আৰু ইয়াত আহিলে এটা কৈছে যে এখিনি খাব লাগে সেই যি দেখালো কেনেকৈ খাম কি খাম নাজানো এতিয়া কিন্তু টাস্কটো পূৰা কৰিব লাগে সো সারপ্রাইজটো কি হল এটো হল বিরিয়ানি মটন পোলাও এটো হল মটন এটো হল চিকেন এয়া হল সৰু সৰু গুলা ডেজাৰ্ট সালাড
prawns aru etu hol apna malai tikka chicken aur apnar grill apna pepsi here roti so etia hobo amar food challenge mo gomi na pao surprise mo surprise upar surprise hoita ko prottek bar surprise hoita ko birthday tu gom paisla kenako surprise aslu aju ekdom dhamaka surprise hoise aji dutai surprise dise bhat khai tu etia ekhini ako khabo lage bole sao kiman paru so sao video tu paise etu etu এটো এটা দেবে এটা আমাক স্পেশাল বস্তু এটা দিছে এটা সক থ্যাংক ইউ ওয়াও আর আপনাদেরকে ইয়াত আহক দেবতাত আহিলে আপনাদের মানে বহুত ভাল ভাল বস্তু চলে ন প্লেট হিসাবে এটো দেবতাত আইছো আর এখন মানে তামুলর যেটো উপর বাকলিটো থাকে না আমার খানা এটা সব ঘুমটো পায় কিন্তু খাব পড়া নাই কিন্তু জানা না ভাত খাই আর জুনে পানিশমেন্ট হবো কিন্তু দেই মই ভাত খাইছো বিশ্বাস করবো ভাত খাইছো গেলা দি ভাত খাইছো আকো ইয়াত আহি পেলে এখানে খাই পেলে আজি কি অবস্থা না জানো আর দেই ভাত খাইছো বানা দিলে নবো দেই এটো হল খাবেন নাকি এক্সট্রা জিমান লাগে লৈ দেব হ্যাঁ গ্রেভি তো দিয়া বস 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 তোমার গ্রেভি লাগিব খানা খালো মানে ভাত মই কইছো ডগসি খাইছো তারপরে খাইছো এটা কোন জিগিলা কোন হাইলে সেটা আপনার ডিসাইড করো দুইটা খালো ভালকে মই জিগিছো দে থ্যাংক ইউ তোমার নহব না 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 দুইটা জিগিছো মই সাপোর্ট করছো তুমি জিগিছো তোমার নহব মই জিগিছো সমীরনক নক আক দে মই জিগিছো বলি অনুভব একদম ফিলিং খানা খালো আর ইয়ার পিছত অল্প আর এঠাইত যাবলগা আছে দেখো সো ফাইনালি যে আপনাদের কইসিল যে এঠাইত আহিম বলি আর কত আহিম এয়া আহিলো একচুয়ালি আমার আজি একটা ইন্টারভিউ এটা আছে ডিএ নিউজ প্লাসত আর তাকে ইয়াত এটা আহিছো আমি মূল আছে বিকাশ গুরুঙ্গা আহি পাই গেল গুরুঙ্গা কেনেকুৱা মজা না মজা মজা
কোকৰাজৰ পাহি পাই গলো আৰু সমীৰণ আছে সো এতিয়া আমাৰ অকমান ফুৰফুৱাকৈ ইণ্টাৰভিউ এটা হ'ব আপোনালোকে সাবলা পাব ডিৱে নিউজ প্লাছত সো ফাইনালি ষ্টাৰ্ট হ'ল একতাৰ ভাৱ সৃষ্টি হৈছে আৰু সকলোৱে যলৈকে নাযাওক কিয় তেওঁলোকে সহায় কৰিবলৈ সকলো আগ্ৰহ হৈ থাকে বা তেওঁলোকে আগবাঢ়ি আহে আৰু এজন ৰাইডাৰ হৈছে সকলোৱে গোটেই হৈ গ'ল আমাৰ শ্বুট আৰু এইটো ছেকেণ্ড ৰাউণ্ড আছিলে আৰু এতিয়া গৰম যথেষ্ট লাগিছে বহুত গৰম লাগিছে মানে বতাহ চলা নাই গোটেইখিনি হৈ গ'ল আৰু আমাৰ লগত যোনে ইণ্টাৰভিউ কৰিছিলে মই তেখেতৰ লগত অলপ আপোনালোকৰ লগত চিনাকি কৰাই দিওঁ কল্যাণ গগৈ তেখেতৰ লগত এয়া আমাৰ লগত আমাৰ আজি হোষ্ট মানে আমাক এংকৰিং কৰিছিলে থেংক ইউ বহুত ভাল ভাল আপুনি মানে প্ৰশ্ন সুধিলে আৰু বহুত বহুত ধন্যবাদ কেনেকুৱা পালে আমাৰ লগত বহুত ভাল লাগিলে যিহেতু এইটো বস্তুৰ লগত ময়ো ইণ্টাৰেষ্টেড আৰু তেওঁলোকৰ মোৰ মনত কিছুমান প্ৰশ্ন আছিলে হয় সেই প্ৰশ্নখিনি মই কৰিলোঁ আৰু তেওঁলোকৰ উত্তৰ সুন্দৰভাৱে দিছে আৰু আপোনালোকৰ গোটেই প্ৰশ্নখিনি উত্তৰ দিব পাৰিলোঁ ভাল অতি সুন্দৰভাৱে দিছে আৰু খুব ভাল লাগিছে তেওঁলোকে এনেধৰণৰ যিটো জাৰ্ণি তেওঁলোকে যিটো কৰিলে খুব ভাল লাগিছে আৰু আশা কৰোঁ নতুন নতুন এনেকুৱা ধৰণৰ ৰাইডছ কৰি থাকিব আৰু আপোনালোকক দেখাই থাকিব নতুন ঠাই আপোনালোকো উপকৃত হ'ব আপোনালোকে যদি যাবলৈ ইচ্ছা প্ৰকাশ কৰে তেওঁলোকৰ লগত নিশ্চয়কৈ কনচাল্ট কৰি ল'ব পাৰিব আৰু তেওঁলোকে নিশ্চয় আপোনালোকক বিভিন্ন ধৰণৰ এডভাইচ দি আপোনালোকক উপকৃত কৰিব নিশ্চয় নিশ্চয় চেষ্টা কৰিম বহুত বহুত ধন্যবাদ থেংক ইউ ভেৰি মাছ চ' এয়া আছিলে কল্যাণ গগৈ তেখেতে আজি আমাৰ লগত আমাৰ গোটেই ইণ্টাৰভিউটো চলাই নিলে বহুত ধুনীয়া এটা অনুভৱ ধুনীয়া এটা পৰিৱেশৰ মাজত আজি আমি কৰিলোঁ আৰু এতিয়া ডিএ নিউজ প্লাছৰ বাহিৰত আমি এটা ধুনীয়া পৰিৱেশৰ মাজত আছোঁ আৰু আজি গোটেই দিনটো ধুনীয়াকৈ স্পেণ্ড হ'ল আপোনালোকে দেখিলে ফুড চেলেঞ্জ এটাও হ'ল ফুড চেলেঞ্জৰ পিছত তাৰপিছত ইয়াত আহিলোঁ আৰু এতিয়া অকণমান দেৰি ৰৈ আমি ইয়াৰ পৰা ওলাম অকণমান ওপৰতো যাওঁ ষ্টুডিঅ'ৰ ভিতৰত চ' এয়া তলত আমাৰ ইণ্টাৰভিউ হৈছিলে আৰু ওপৰলৈ আহিলোঁ এয়া হ'ল প্ৰণয়দা প্ৰণয় বৰদলৈ তেখেত চিফ এডিটৰ হয় আৰু তাত আহিছোঁ আহি পেলাই তেখেতৰ এতিয়া লাইভ চলি আছে এইপিনে লাইভ শ্ব' চলি আছে চ' আমি সেইকাৰণে অকণমান ৱেইট কৰিছোঁ তেখেতৰ কাৰণে আৰু তেখেতক লগ কৰি আমি এতিয়া যাম আৰু গোটেইখিনি আমি ইয়াতে বহি আছোঁ এইপিনে ওলাও এতিয়া আমি যাওঁ যাওঁ তাত ফাইনেলি ওলাই আহিলোঁ আৰু এতিয়া লিফ্টত আছোঁ আমাৰ চাগে চাউণ্ডটো আহি আছে আপাই চবে ব্লগিং কৰা থাকি গ'ল এতিয়া মই ব্লগটো ৰাখোঁ অ'কে চ' আহি পাই গ'লোঁ সেই হোটেল ৰুম মই নহয় গুৰুংদাৰ হোটেল ৰুম এয়া গুৰুংদা আছে কোকৰাঝাৰৰ পৰা আহি পেলাই আজি জাষ্ট ইণ্টাৰভিউটোৰ কাৰণে আহিলে আৰু ভাল লাগিলে বহুত দিনৰ মই মানে মেডাখৰ পিছত আজি আকৌ লগ পাইছোঁ ন চ' ভাল লাগিলে আৰু এতিয়া আমি গোটেইখিনি অকণমান দেৰি ৰৈ কথা চথা পাতি ঘৰলৈ যাম কেনেকুৱা পালে ভিডিঅ'টো জনাব নিশ্চয় গোটেই দিনটো আপোনালোকৰ তাত থাকিলোঁ এটা ফুড চেলেঞ্জ এটা কৰিলোঁ ইণ্টাৰভিউ হ'ল তাৰপিছতে আহিলোঁ এতিয়া ধুনীয়াকৈ আৰু বেছি দীঘল নকৰোঁ বেছি কাম মোৰ নিদিওঁ ভিডিঅ' পূৰা ডেলছে বনি আছে ভিডিঅ'টো ইয়াতে মাইণ্ড আপ কৰোঁ কেনেকুৱা পালে জনাব আৰু যদি ভাল পাইছে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাৰিব যিসকলে ফাৰ্ষ্ট টাইম চাই আছে চেনেলটো ইয়েছ ছাবস্ক্ৰাইব কৰি ল'ব কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব আকৌ লগ পাম নতুন এটা ভিডিঅ' নতুন এটা কণ্টেণ্ট লৈ আজি লাইছোঁ জয় অসম চ' বহুত দিন ব্লগ দিয়া নাই চ' ব্লগটো চব কেনেকুৱা পাই জনাব বহুত গৰম লাগিছে গাড়ীৰ ভিতৰত আৰু এতিয়া ফটাফট ওলাওঁ ক'ত গৈ আছোঁ দেখুৱাম আপোনালোকক গৰম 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 কওক চ' ৱান্স এগেইন হি গাইজ হোৱাটছআপ এণ্ড ৱেলকাম টু মাই চেনেল ইউ ব্লগছ ভিডিঅ' পূৰা ডেলছে বনিব আজি চাবলৈ নাপাৰিব স্কিপ নকৰিব খাব নোৱাৰিব চাগে মাগৰে টাইট হৈ গ'ল চিকেনি prawns
ক'ব আৰু সেইখন নালাগে সেইখন ৰুটিখন নালাগে নহয় সঁচাই One, two, three, start! Go!